हेलो स्टूडेंट्स, आज आम नतुन चैप्टर स्टार्ट कर गई आसो चैप्टर 6। चैप्टर नाम कि इलेक्ट्रोमैग्नेटिक इंडक्शन। इतना इलेक्ट्रोमैग्नेटिक इंडक्शन किटो जनार आगते आम मेगनेटिक फ्लक्सर विषय अक तार पास चैप्टर तो स्टार्ट करम लोग इलेक्ट्रिक फ्लक्स पढ़ीसा। तो इलेक्ट्रिक फ्लक्स और मेगनेटिक फ्लक्स प्राय एक बस्तु। इलेक्ट्रिक फ्लक्स मानने कि आज इलेक्ट्रिक फिल्ड आम जो सार्फेस रखो ये सार्फेस तो मजे पार हो जा इलेक्ट्रिक फिल्ड लाइन्स मेजर दियार कारण आम क्वांटिटी डिफाइन करूँ जी क्वांटिटी नाम आज इलेक्ट्रिक फ्लक्स। और इलेक्ट्रिक फ्लक्स इज इक्वल टू कि कन्स्टेंट फिल्डर कारण इ डट ए नाइबा इ ए कॉस थीटा। और जो फिल्ड तो वेरिएबल है एंगल जो वेरिएबल है इार मजर एंगल जो वेरिएबल है तुम के लिख पारिशिल इंटीग्रेशन ऑफ इ डट डि ए इ डट डि एस। एक मेगनेटिक फिल्डर क्षेत्र मेगनेटिक फ्लक्स आम डिफाइन करूँ। तेहले मेगनेटिक फ्लक्सर फर्मुला कि आ मेगनेटिक फ्लक्सर फर्मुला बी डट ए नाइबा इंटीग्रेशन ऑफ बी डट डि ए इज इक्वल टू बी ए कॉस थीटा। तो मेगनेटिक फ्लक्स कि बुझा मेगनेटिक फ्लक्स बुझा तुम मेगनेटिक फिल्ड जो तुम एरिया एट रखा एरियार मजदूरी कि पार हो जा मेगनेटिक फिल्ड लाइन्स पार हो जा मेगनेटिक फिल्ड लाइन्स तुम लोग लास्ट चैप्टर पढ़ीसा। और मेगनेटिक फिल्ड लाइन्सर मेजार दियार कारण आम मेगनेटिक फ्लक्स तो यूज करम एक्जेक्टलि इलेक्ट्रिक फ्लक्सर निचिन कन्सेप्ट। इतो कि हम मेगनेटिक फिल्ड लाइन्स जिम्मे बेसिके पार हो जा मेगनेटिक फ्लक्सो सीमे बेसि हम और मेगनेटिक फिल्ड लाइन जिम्मे कम हम मेगनेटिक फ्लक्सो सीमें कि हम कम हम। इतना मेगनेटिक फ्लक्सर यूनिट कि हम चुना वि मान हल इलेक्ट मेगनेटिक फिल्ड। मेगनेटिक फिल्डर यूनिट हल कि टेस्ला और ए मान हल एरिया एरियार यूनिट हल मीटर स्क्वेयर कॉस थीटार कोनो यूनिट ना गति के मेगनेटिक फ्लक्सर यूनिट हम टेस्ला मीटर स्क्वेयर इक वेवर बुलियो जाना जाए। वे मेगनेटिक फ्लक्स आम बुझी पालू। इतना आलोचना करम इलेक्ट्रोमेगनेटिक इंडक्शन चैप्टर 4 आम कि पालू जो ऑरस्टेड बियोसेवर्ट तार पिसत एम्पियर एवलोके कि देखुआसिले जे जेतिया एटा वायर एटर माजेदी कारेंट गई थके इयार चारिओपिने कि सृष्टि है मेगनेटिक फिल्डर सृष्टि है लूप एटर माजेदी कारेंट गई थकिले इयार कारणो कि सृष्टि है मेगनेटिक फिल्डर सृष्टि है बेसिकली कारेंटर कारण कि सृष्टि है मेगनेटिक फिल्ड सृष्टि है बुली देखुआइसिले। तो स्वाभाविकते मानुहर मनत एटा प्रश्न आहिसिल साइंटिस्ट बिलाकर मनत एटा प्रश्न आहिसिल जे इयार रिवर्स टू पसिबल हबने नाइ तार माने मेगनेटिक फिल्डर परा आमी कारेंट पाम ने नाइ आरो एर एन्सार टू आसिले यस। सो इयार उपरत फेराडे आरो हेनरी एक्सपेरिमेंट कर देखुआसिले मेगनेटिक फ्लक्स चेन्ज हो लूप एट जैसे मेगनेटिक फ्लक्स चेन्ज हो लूप कि इंडिउस है ईएमएफ इंडिउस है तक ईएमएफर सृष्टि है और कारेंटर सृष्टि है। तो तुम लोग जिको कितबते फेराडेर एक्सपेरिमेंट तीन पाबा। सो सभी तुम लोग निजे चाह ला। सो सभी मैं इतना आलोचना कर समय नष्ट विचरा ना मैं ये चाम जो फेराडे कि अबजार्व करे फेराडे कि पासी सीखी बस्तुए आलोचना कर। तो प्रथम फेराडे कि देखा पासी जैसे एट लूप जो एट लूप थे और यू लूप जो फाइर भेलू जो वेरी करी थके फाइर भेलू जो कम बेसि जैसे फाइव वेरी करी थके लूपटे कि पा जाए इ एम एफ पा जाए और सही इ एम एफर कारण कारेन्ट पा जाए फाइव इ कन्स्टेंट हो जाए फाइर भेलू चेन्ज हो नाथके इते कि कारेन्टर भेलू जिरो हो जाए। तो फेराडेर एक्सपेरिमेंट तो एनेकवा आसिले प्रथम एक्सपेरिमेंट तो मेगनेट लैसे और मेगनेट तो मूव कराइसिले लूपटर ऊर मूव कराइसिले इते कारेन्ट इंडिउस हुआ देखा पासी। तो क्यों कारेन्ट इंडिउस हम चुना जैसे मेगनेट तो तुम सन्मुखर पिने लै जा इते जी फ्लक्स इंडिउस हम इते जी फ्लक्स एसोसिएट हम मेगनेटिक फ्लक्स फ्लक्सर भेलू कि हम बाढ़ गई थक मैं चेन्ज हो गई थको और इते कि सृष्टि हम कारेन्टर सृष्टि हम। एक मेगनेट तो तुम यार ऊर आतरा आनबा फ्लक्सर भेलू कि गई थक फ्लक्सर भेलू कमी गई थक अर्थात फ्लक्स चेन्ज होते कि इंडिउस इ एम एफ और इ एम एफर कारण कारेन्टर इंडिउस यू आसे अबजार्वेशन। तार पिसत फेराडे आरो भालको अबजार्व करिले
কৰি তেওঁ দেখুৱাইছিলে যে ইয়াতে যিটো ই এম এফ ইণ্ডিউচ হ'ব সেই ই এম এফৰ সেই যিটো ই এম এফ হ'ব সেই ই এম এফটো এনেকুৱা হয় যে ইণ্ডিউচড ই এম এফ ইজ ইকুৱেল টু ৰেট অফ চেঞ্জ অফ মেগনেটিক ফ্লাক্স কিহৰ সমান হয় এই লুপটোত যিটো ই এম এফ ইণ্ডিউচ হ'ব সেই ই এম এফটো কিহৰ সমান হয় ৰেট অফ চেঞ্জ অফ মেগনেটিক ফ্লাক্সৰ সমান হয় ত' এইটো তুমি যদি মেথমেটিকেলি লিখিব বিচৰা ই ইকুৱেল টু কিমান হ'ব যদি ডেল্টা টি টাইমত যদি ডেল্টা ফাই পৰিমাণৰ ফ্লাক্স চেঞ্জ হয় তেনেহ'লে ই এম এফ হ'ব ডেল্টা টি টাইম ইণ্টাৰভেলত এভাৰেজ ই এম এফ হ'ব ডেল্টা ফাই বাই ডেল্টা টি ইয়াৰ সন্মুখত এটা মাইনাছ আহে এই মাইনাছটোৱে বুজায় যে ফ্লাক্স এই এইটো ই এম এফে ফ্লাক্স চেঞ্জক বাধা দি থাকে সেইটো আমি লেঞ্জেছ ল' যেতিয়া পঢ়িম তেতিয়া ভালকৈ গম পাম সদ্যহতে এইটো জাষ্ট মনত ৰাখা আৰু যদি আমি ইনষ্টেণ্টেনিয়াছ ই এম এফ উলিয়াব বিচাৰোঁ তেনেহ'লে আমি কি ল'ব লাগিব লিমিটিং ভেলু ল'ব লাগিব লিমিটিং ভেলু ল'লে ডেল্টা কেইটা ডি হৈ যাব তেতিয়া আমাৰ ই এম এফ ইজ ইকুৱেল টু কিমান আহিব মাইনাছ টি ফাই বাই টি টি একেবাৰে চিম্পল যিমানখিনি ফ্লাক্স চেঞ্জ হ'ল সেইখিনি ফ্লাক্সেৰে সেইখিনি ফ্লাক্স চেঞ্জ হওঁতে যিখিনি টাইম লাগিছে সেই টাইমেৰে ডিভাইড কৰি দিলে আমি কি পাম সেইখিনি টাইম ইণ্টাৰভেলত লুপটোত সৃষ্টি হোৱা ই এম এফৰ ভেলু আমি পাম যদি লুপটোত এটা টাৰ্ণ নাথাকি বহুতকেইটা টাৰ্ণ থাকে যদি এনটা টাৰ্ণ থাকে তেতিয়া আমাৰ ইয়াতে এন এটা মাল্টিপ্লাই হ'ব ইয়াতো এন এটা মাল্টিপ্লাই হ'ব এটা টাৰ্ণৰ কাৰণে চিম্পলি ডেল্টা ফাই বাই ডেল্টা টি নাইবা ডি ফাই বাই ডি টি আৰু যদি এনটা টাৰ্ণ থাকে সেই এনটোৰ সন্মুখত কি হ'ব মাল্টিপ্লাই হ'ব তো এইখিনিয়ে হ'ল ফেৰাডেছ ল' তো ফেৰাডেছ ল' আমি বুজি পালোঁ এতিয়া আমি এটা প্ৰব্লেম কৰিব ওলাইছোঁ প্ৰব্লেমটো এন চি আৰ টিৰ এক্সাম্পল 6.2 চোৱা প্ৰব্লেমটোত কি কৈছে যে এটা স্কুৱেৰ দিয়া হৈছে স্কুৱেৰটোৰ ছাইড কিমান বুলি কৈছে 10 cm² তেনেহ'লে স্কুৱেৰটোৰ এৰিয়া কিমান হ'ব 0.1 m² কৈছে যে সেই স্কুৱেৰটো ৰখা হৈছে ইষ্ট টু ৱেষ্ট প্লেনত ক'ত ৰখা হৈছে ইষ্ট টু ৱেষ্ট প্লেনত ৰখা হৈছে আৰু মেগনেটিক ফিল্ড দিয়া হৈছে 0.1 tesla ইন নৰ্থ ডাইৰেকশ্যন চোৱা এই এই মেগনেটিক ফিল্ডটো কোনটো ডাইৰেকশ্যনত দিয়া হৈছে নৰ্থ ডাইৰেকশ্যনত দিয়া হৈছে গতিকে আমি ইয়াতে যদি আঁকি লওঁ নৰ্থ চাউথ ৱেষ্ট ইষ্ট আমাৰ প্লেনটো আছে কেনেকৈ চোৱা প্লেনটো এনেকৈ আছে ইষ্ট টু ৱেষ্ট প্লেনত গতিকে প্লেনৰ ডাইৰেকশ্যন কোনপিনে হ'ব প্লেনৰ ডাইৰেকশ্যন হ'ব নৰ্থৰ পিনে চ' তুমি ডাইৰেকশ্যন অফ দ্য প্লেন এইটো দিব পাৰা চৰি মেগনেটিক ফিল্ডৰ ডাইৰেকশ্যন নৰ্থৰ পিনে নাছিলে মেগনেটিক ফিল্ডৰ ডাইৰেকশ্যন আছিলে নৰ্থ ইষ্টৰ দিশত চ' এইটো হ'ল আমাৰ ডাইৰেকশ্যন অফ দ্য এৰিয়া কেনেকৈ গম পালোঁ কাৰণ যিহেতু ইষ্ট টু ৱেষ্ট প্লেনত এৰিয়াটো আছে আমি এৰিয়াৰ ডাইৰেকশ্যন সদায় কেনেকৈ পাওঁ এৰিয়াৰ ওপৰত এটা নৰ্মেল টানিব লাগে চ' এই এৰিয়াৰ ওপৰত আমি যদি নৰ্মেল টানো সেই নৰ্মেলটো কোনপিনে থাকিব টুৱাৰ্ডছ নৰ্থ ডাইৰেকশ্যন থাকিব আৰু এইপিনে আমাৰ কি থাকিব মেগনেটিক ফিল্ড বি ডাইৰেকশ্যন চ' এইটো হ'ল এৰিয়াৰ ডাইৰেকশ্যন এইটো হ'ল মেগনেটিক ফিল্ডৰ ডাইৰেকশ্যন এইটো এংগেল কিমান হ'ব এইটো এংগেল 45°। চ' ফাইনেলি আমি কি দেখা পালোঁ এইখিনি ইনফৰ্মেশ্যনৰ পৰা যে মেগনেটিক ফিল্ড আৰু মেগনেটিক ফিল্ড আৰু এৰিয়াৰ মাজৰ এংগেল কিমান 45°। গতিকে আমি ইয়াতে লিখিব পাৰিম থিটা ইকুৱেল টু 45°। তাৰপিছত এটা কথা কৈছে যে 0.7 ছেকেণ্ডত মেগনেটিক ফিল্ড ইমানখিনিৰ পৰা জিৰ' হৈ যায় তো আমি ইনিশিয়েল মেগনেটিক ফিল্ড 0.1 tesla লিখিছোঁ আৰু ফাইনেল মেগনেটিক ফিল্ড আমি কিমান লিখিছোঁ 0 লিখিছোঁ কাৰণ কুৱেশ্যনটোত কোৱা আছে আৰু 0.1ৰ পৰা 0 হওঁতে যিখিনি টাইম লাগে সেইখিনি কুৱেশ্যনত দিয়া আছে 0.7 ছেকেণ্ড লগতে আমাৰ যিটো স্কুৱেৰ দিয়া আছে স্কুৱেৰটো ৰেচিষ্টেঞ্চ দিয়া আছে 0.5 ওম গতিকে আমি ধুনীয়াকৈ গোটেই ডেটাখিনি আমি লিখি ল'লোঁ ডেটাখিনি লিখি লোৱাৰ পিছত এতিয়া আমি কি কৰিব লাগিব এতিয়া আমাক সুধিছে ইণ্ডিউচড ই এম এফ আৰু ইণ্ডিউচড কাৰেণ্ট উলিয়াব দিছে তো ইণ্ডিউচড ই এম এফ উলিওৱাৰ কাৰণে আমি ফৰ্মুলা কি ইউজ কৰিব লাগিব ফৰ্মুলা আমি ইউজ কৰিব লাগিব ই ইজ ইকুৱেল টু মাইনাছ ডেল্টা ফাই ডিভাইডেড বাই ডেল্টা টি তো প্ৰথমতে আমাক ডেল্টা টি দিয়া আছে ডেল্টা টি দিয়া আছে প্ৰথমতে আমি কি উলিয়াব লাগিব ডেল্টা ফাই উলিয়াব লাগিব ডেল্টা ফাই মানে ফাইনেল ফাই মাইনাছ ইনিশিয়েল ফাই ফাইনেল মেগনেটিক ফ্লাক্স মাইনাছ ইনিশিয়েল মেগনেটিক ফ্লাক্স যিহেতু ফাইনেলি মেগনেটিক ফিল্ড জিৰ' হৈ গৈছে আৰু মেগনেটিক ফ্লাক্সৰ ফৰ্মুলা কি আছিলে মনত আছেনে
মেগনেটিক ফ্লাক্সৰ ফৰ্মুলা আছিলে ফাই ইজ ইকুৱেল টু বি এ কস থিতা। তো যেহেতু ফাইনেলি আমাৰ বি ইকুৱেল টু জিৰো হৈ গৈছে, গতিকে ফাইনেল ফ্লাক্সো কিমান হ'ব, জিৰো মাইনাছ ইনিচিয়েল ফ্লাক্স। ইনিচিয়েল ফ্লাক্স তুমি কি লিখিবা, বি এ কস থিতা। ইনিচিয়েলি বি মানে আছিলে 0.1 ইনটু এ মানে হ'ল 0.01 ইনটু কস থিতা মানে হ'ল 1/√2 ইজ ইকুৱেল টু মাইনাছ, তুমি এইটো যদি পাৱাৰত লিখা 10^-3/√2 হ'ব। ৰুট টুৰ ভেলু 1/√2 মানে আমি কিমান জানো, কাৰোবাৰ মনত আছেনে, ইট ইজ অলমষ্ট ইকুৱেল টু 0.7 আৰু 10^-3। তো আমি এইটো কি উলিয়ালোঁ, এইটো আমি ডেল্টা ফাই উলিয়ালোঁ। তো নেক্সট আমি কি উলিয়াব লাগে, আমি ই এম এফ উলিয়াব লাগে। তো তুমি ই এম এফৰ ফৰ্মুলাত বহাই দিয়া, সো ই এম এফ ইজ ইকুয়াল টু মাইনাছ ডেল্টা ফাই ডিভাইডেড বাই ডেল্টা টি, এইটো মাইনাছে এইটো মাইনাছে প্লাছ হৈ যাব, 0.7 ইনটু 10^-3 ডিভাইডেড বাই, তুমি ইয়াতে যদি ইউনিট লিখিব বিচৰা উইভাৰ হ'ব, ডিভাইডেড বাই ডেল্টা টি দিয়া আছে 0.7 সেকেণ্ড। 0.7 কেনচেল কৰি কি থাকিব, 1 × 10^-3 ভল্ট নাইবা 1 মিলি ভল্ট। এইখিনিলৈকে আমি বুজি পালোঁ, আমি ইনডিউচড ই এম এফ উলিয়ালোঁ। নেক্সট আমি উলিয়াব লাগিব ইনডিউচড কাৰেণ্ট। তো ই এম এফ যদি আমি জানো, কাৰেণ্ট আমি অতি সহজে উলিয়াব পাৰিম। ই এম এফ আৰু কাৰেণ্টৰ মাজত ৰিলেশ্যন কি আছিল মনত আছেনে, ই এম এফ আৰু কাৰেণ্টৰ মাজত ৰিলেশ্যন আছিলে কাৰেণ্ট ইজ ইকুৱেল টু ই এম এফ ডিভাইডেড বাই ৰেচিষ্টেঞ্চ। তো ই এম এফৰ জেগাত ই এম এফৰ ভেলু বহাই দিয়া 10^-3 আৰু ৰেচিষ্টেঞ্চ কিমান আছে 0.5 ওহম। তো এইটো যদি 1 × 10^-3 লিখোঁ, 0.5 ওৱানত কিমান বাৰ যাব, 2 টাইমছ যাব, গতিকে কিমান হ'ব, 2 × 10^-3 ওহম নাইবা 2 মিলি ওহম। চৰি, ইয়াত অলপ ভুল হৈ গ'ল, ইয়াতে কাৰেণ্টৰ ইউনিট ওম আৰু মিলি ওম লিখিলোঁ, এইটো একচুৱেলি এম্পিয়াৰ আৰু মিলি এম্পিয়াৰ হ'ব। এতিয়া আমি নেক্সট আৰু এটা প্ৰব্লেম কৰিম, য'ত আমি d∅/dt ফৰ্মুলা ইউজ কৰিম। চ' আমি এইটো প্ৰব্লেম কৰিব বিচাৰিছোঁ, ইয়াতে ফাইটো ফাংচনেল ফৰ্মত দিয়া আছে, ফাই দিয়া আছে t³ - 2t² + 1, আৰু সুধিছে কেলকুলেট ই এম এফ, চৰি, আৰু আমাক সুধিছে কি যে কেলকুলেট ই এম এফ এট t = 2 সেকেণ্ড ই এম এফ উলিয়াব দিছে। তো ফাংচনেল ফৰ্মত যেতিয়া আমাক মেগনেটিক ফ্লাক্স দিয়া থাকিব, তেতিয়া আমি সেই d∅/dt সেইটো ফৰ্মুলা ইউজ কৰিব লাগিব। চ' আমি কি জানো, e = -d∅/dt, d∅/dt কৰিলে ইয়াৰ পৰা কিমান আহিব, 3t² - 2^4t, আৰু 1ক ডিফাৰেঞ্চিয়েট কৰিলেতো 0 হৈ যাব, হ'বনে। এতিয়া আমি কি কৰিব লাগিব, যে ই এম এফ এট t = 2 সেকেণ্ড, t = 2 সেকেণ্ডত উলিওৱাৰ কাৰণে আমি টিৰ ভেলু কিমান পুট কৰিব লাগিব, 2 পুট কৰিব লাগিব। ইয়াতে টিৰ ভেলু 2 পুট কৰা, কৰিলে কিমান হ'ব, 3 × 2² - 4 × 2, তো 3×4=12 - 4×2=8, সন্মুখত এটা মাইনাছো আহিব, −4 ভল্ট। চ' এইটো হৈ যাব আমাৰ এই কুৱেশ্যনটোৰ আনচাৰ, মনত থাকিবনে। তো এইখিনি আছিলে আমাৰ ফেৰাডেছ ল'। ইয়াৰ পিছত আমি আলোচনা কৰিম লেঞ্জেছ ল', সেই মাইনাছ, অ'কে। নেক্সট আমি শিকিম লেঞ্জেছ ল'। তো লেঞ্জেছ ল'ৰ ষ্টেটমেণ্টটো চোৱা, ষ্টেটমেণ্টটোত কি কৈছে, যে ডাইৰেকশ্যন অফ ইনডিউচড কাৰেণ্ট ইজ ছাচ ডেট ইট অপ'জেছ দ্য কজ অৰ দ্য চেঞ্জ হুইচ প্ৰডিউচেছ ইট। কি কৈছে, যে ইয়াতে ইনডিউচড কাৰেণ্টৰ ডাইৰেকশ্যনটো এনেকুৱা হ'ব যে সেই কাৰেণ্টটোৱে কি কৰিব, যে যিটোৰ কাৰণত বা যিটো চেঞ্জ অফ মেগনেটিক ফ্লাক্সৰ কাৰণে কাৰেণ্টটো ইনডিউচ হৈছিলে, সেই চেঞ্জটো কি কৰিব, বাধা দিব। চ' লেঞ্জেছ ল'টো ভালকৈ বুজাৰ আগতে আমি এটা কথা মনত পেলাব লাগিব, কি মনত পেলাব লাগিব, যে আমি চেপ্টাৰ 4ত এটা বস্তু চাইছিলোঁ, যে যদি আমাৰ হাতত এটা কাৰেণ্ট লুপ থাকে, কাৰেণ্ট লুপটোৰ কাৰণে কি সৃষ্টি হয়, মেগনেটিক ফিল্ডৰ সৃষ্টি হয়। ইন আদাৰ ৱৰ্ডছ উই কেন চে ডেট এ কাৰেণ্ট লুপ বিহেভছ এজ এ বাৰ মেগনেট, এজ এ মেগনেট। এটা কাৰেণ্ট লুপ কিহৰ নিচিনা বিহেভ কৰিব, মেগনেটৰ নিচিনা বিহেভ কৰিব।
এতিয়া সেই ম্যাগনেটটোর নর্থ পোল কোনপিনে হব আর সাউথ পোল কোনপিনে হব সেইটো আমি কেনেকে উলিয়াম। তো চোৱা, ধরা এই পিনে কারেন্ট গৈ আছে, ক্লক ওয়াইজ ডাইরেকশনত কারেন্ট গৈ আছে, গতি এই লুপটো কি হিসাবে বিহেভ করিব, এই লুপটো এটা ম্যাগনেটৰ নিচিনা বিহেভ করিব। তো ইয়ার সাউথ পোল আর নর্থ পোল আমি কেনেকে উলিয়াম চোৱা, তো কি করিবা, সু হাতখন লবা, রাইট হ্যান্ড লবা, লৈ কেনে যিটো ডাইরেকশনত কারেন্ট আছে সেইটো ডাইরেকশনত আমি আঙুলির পাক রাখিব লাগিব। তো চোৱা, এইটো ডাইরেকশনত কি আছে, কারেন্ট আছে, যেহেতু এইটো ডাইরেকশনত কারেন্ট আছে আমি আঙুলির পাক এইপিনে রাখিম। আর চোৱা, বুড়া আঙুলি কোনপিনে আছে, বর্ডর ভিতর পিনে আছে, যিপিনে বুড়া আঙুলি থাকিব সেইপিনে নর্থ পোল হব, আর তার অপোজিট পিনে কি থাকিব, সাউথ পোল থাকিব। গতি এইটো চোৱা, ইয়াৰে নর্থ পোল কোনপিনে আছে, বর্ডৰ পিছপিনে, আৰু বর্ডৰ ওপৰ পিনে কি আছে, সাউথ পোল। সো ইয়াতে কি সৃষ্টি হ'ব, সাউথ পোলৰ সৃষ্টি হ'ব বর্ডৰ ওপৰত, আৰু বর্ডৰ পিছফালে কি সৃষ্টি হ'ব, নর্থ পোলৰ সৃষ্টি হ'ব। আৰু এটা লুপত যদি এণ্টি ক্লক ওয়াইজ কাৰেণ্ট যায় তেতিয়া কি হ'ব, চোৱা, কারেন্টৰ ডাইৰেকশ্যনত মই যদি হাতখন ৰাখো, বুঢ়া আঙুলি কোনপিনে আছে, বৰ্ডৰ ওপৰ পিনে আছে, গতিকে বৰ্ডৰ ওপৰ পিনে কি থাকিব, নর্থ পোল থাকিব, আৰু বৰ্ডৰ পিছপিনে কি থাকিব, সাউথ পোল থাকিব। গতিকে ওপৰত কি আছে, নর্থ পোল, মনত থাকিব এই দুটা কথা। তো লেঞ্জেছ ল বুজাৰ কাৰণে এই দুটা বস্তু বহুত কি হয়, ইম্পৰ্টেণ্ট হয়। এতিয়া কি হ'ব চোৱা, এতিয়া আমি লেঞ্জেছ লটো এক্সপ্লেইন কৰিব গৈ আছোঁ যে কারেন্টৰ ডাইৰেকশ্যন কেনেকুৱা হ'ব লাগিব। ধরা এই একটা লুপ আছে, এই একটা লুপ, আর এই মার্কারডালর এইটুক আমি নর্থ পোল বলে কলো, এই সাইডক। এতিয়া তুমি যদি নর্থ পোল ওসরত লৈ আহা, লেঞ্জেস লৈ কি কৈ আছে, যে যিটো কারণত ইলেকট্রিক, যিটো কারণত ইয়াতে কারেন্টর ইন্ডিউস হব, সেই কারণটুক কি করব, বাধা দিব। এতিয়া মই যদি এনেকে লৈ আহো নর্থ পোলটো, তেনেহলে ইয়াত ম্যাগনেটিক ফিল্ড সৃষ্টি হওয়ার কারণ কি, নর্থ পোল ওসরত আহি থাকাটো কারণ। গতিকে ই কি করিব, ইয়াতে কারণটো এনেকে সৃষ্টি হব যাতে হি আমাক কি করে, মোশনটুক কি করে, বাধা দিয়ে। এটো কি পোল আছিলে, নর্থ পোল। এতিয়া যদি নর্থ পোলক বাধা দিব লগা হয়, ইয়াতে কি সৃষ্টি হব লাগিব, নর্থ পোল সৃষ্টি হব লাগিব, কারণ আমি জানো ম্যাগনেটৰ নর্থ পোলে নর্থ পোলক কি করে, রিপেল করে। সো মই যদি নর্থ পোল ওসরত আনি থাকো, ইয়াতে কি সৃষ্টি হব লাগিব, ইয়াতে নর্থ পোল সৃষ্টি হব লাগিব, আর নর্থ পোল সৃষ্টি হব লাগিলে কারেন্টৰ ডাইরেকশন কি হব, এণ্টি ক্লক ওয়াইজ হব। হল যে কি হব, নর্থ পোল তুমি ওসরত আনি থাকিলে ইয়াতে এণ্টি ক্লক ওয়াইজ কারেন্ট সৃষ্টি হব, সো দেট ইয়াতে নর্থ পোল সৃষ্টি হব পারে, এই নর্থ পোলে আমাক কি করিব পারে, মোশনটুক বাধা দিব পারে। নেক্সট আরো একটা লুপ লৈছো, এইবার আমি কি কৈছো, কি করছো, নর্থ পোলটো আমি ইয়ার পৰা দূরত আনিছো, নর্থ পোলটো আমি কি করছো, দূরলৈকে লৈ গৈ আছো। তেতিয়া আমি ইয়াতে কি পাম, ইন্ডিউস কারেন্ট পাম। এইবার কারেন্টৰ ডাইরেকশন কেনেকুৱা হব, চোৱা, ইয়াতে কারেন্ট কিয় সৃষ্টি হৈছে, নর্থ পোলটো আঁতৰলৈ লৈ যোৱাৰ কাৰণে সৃষ্টি হৈছে, গতিকে ইয়াতে কারেন্ট এনেকে ইন্ডিউস হব, আমাক কি কৰিব, নর্থ পোলটো আঁতৰত লৈ যাওঁতে কি দিব, বাধা দিব। এতিয়া নর্থ পোলটো আঁতৰত লৈ যাওঁতে যদি বাধা দিব লাগে, ইয়াতে কি সৃষ্টি হব লাগিব, সাউথ পোলৰ সৃষ্টি হব লাগিব, যাতে আমি দূৰত যাওঁতে আমাক কি কৰে, বাধা দিয়ে, বাধা দিয়ে মানে আমাক টানি ধৰি থাকে। তো ইয়াতে টানি ধৰি থাকাৰ কাৰণে ইয়াতে কি সৃষ্টি হব লাগিব, সাউথ পোলৰ সৃষ্টি হব লাগিব, আৰু সাউথ পোলৰ সৃষ্টি হব লাগিলে কারেন্টৰ ডাইৰেকশ্যন কেনেকুৱা হব লাগিব, ক্লক ওয়াইজ হব লাগিব। তাৰ মানে তুমি যদি নর্থ পোল এটা আঁতৰত লৈ যোৱা, ইয়াতে কি সৃষ্টি হব, কারেন্টটো ক্লক ওয়াইজ ডাইরেকশনত সৃষ্টি হব, সো দেট এইপিনে কি পাও, আমি সাউথ পোল পাও, যাতে আমার আমার ম্যাগনেটটোর যেটা মোশন, মোশনক আকৌ কি করিব পারে, বাধা দিব পারে। হল তারপর যদি আমি সাউথ পোল ওসরত আনি থাকো, তেতিয়া কি হব, ইয়াতে কারেন্ট ক্লক ওয়াইজ হয়, সাউথ পোলর সৃষ্টি হব লাগিব, যাতে আমার মোশনটো কি করিব পারে, বাধা দিব পারে। তেনেকে আমি সাউথ পোল যদি আঁতরত লৈ যাও, ইয়াতে কি সৃষ্টি হব লাগিব, নর্থ পোলর সৃষ্টি হব লাগিব, যাতে আমার মোশনটো কি দিয়ে, বাধা দিয়ে। তো এভরি টাইম কি করিব, আমার মোশনটুক বাধা দিব, কারণ ইয়াতে ফ্লাক্স চেঞ্জ কিহর কারণে হয়ে আছে, মোশনের কারণে হয়ে আছে, ইয়াতে কারেন্ট ইন্ডিউস কিহর কারণে হয়ে আছে, বিকজ অব দ্য ফ্লাক্স চেঞ্জ ডিউ টু মোশন, গতিকে এই মোশনক কি করিবা, বাধা দিব। ফাইন, নিশ্চয় কথাখিনি বুঝি পাইছা। এতিয়া আমি এটা ইম্পর্টেন্ট পয়েন্ট চাব বিচাৰিছো, যে এই লেঞ্জেস ল যেটো আছে, দিস লেঞ্জেস ল ইজ ইন একর্ডেন্স উইথ কনজারভেশন অফ এনার্জি, ল অফ কনজারভেশন অফ এনার্জি, লেঞ্জেস ল টু কনজারভেশন অফ এনার্জিৰে আন এটা রূপ বুলি কব পারা। কিয় কব পারা, চোৱা, আমি কি দেখা পালো অকণমান আগতে, আমি যিটো দেখিছিলোঁ, ইয়াতে আমি কি দেখা পাইছিলোঁ, যদি আমি নর্থ পোলটো ওচৰত আনো,
যদি আমি নর্থ পোলটো ওচৰত আনো, ইয়াতে কি সৃষ্টি হয়, নর্থ পোলৰ সৃষ্টি হয়, আমাৰ মোশনক কি দিয়ে, বাধা দিয়ে। তাৰপিছতো আমি যদি ইয়াতে কাৰেণ্ট আমি ইন্ডিউস কৰিব বিচাৰোঁ, তেনেহ'লে আমি মোশনটো কি কৰিব লাগিব, মেইনটেইন কৰিব লাগিব। আৰু মোশনটো মেইনটেইন কৰাৰ কাৰণে ইয়াতে কি কৰিব লাগিব, ওয়ার্ক ডান কৰিব লাগিব। ওয়াই? বিকজ আমাকতো অপোজ কৰি আছে, আমাক এটা ফোর্সেৰে অপোজ কৰি থাকিব। তাৰ বিপৰীতে আমি যেতিয়া আমি যদি মেগনেটটো লৈ যাম, তাৰ মানে আমি এটা কি কৰিব লাগিব, ওয়ার্ক কৰিব লাগিব। সেই ওয়ার্কখিনিয়ে ইয়াতে কি হিচাপে পোৱা যাব, ইলেকট্রিক্যাল এনার্জি হিচাপে পোৱা যাব। এতিয়া চোৱা, যদি উল্টা হলে হয় তেতিয়া কি হলে হয়, ধৰা আমি নর্থ পোল লৈ গৈ আছো আৰু ইয়াতে সাউথ পোলৰ সৃষ্টি হল, এইটো লেঞ্জেছ লৰ মতে নে লেঞ্জেছ লৰ অপজিটত? এইটো লেঞ্জেছ লৰ অপজিটত, বিকজ লেঞ্জেছ লৈ কি কৈ আছে, আমি নর্থ পোল লৈ গ'লে ইয়াতে কি সৃষ্টি হ'ব লাগিব, নর্থ পোল সৃষ্টি হ'ব লাগিব, যাতে যাতে আমাক কি দিয়ে, বাধা দিয়ে। এতিয়া আমি ক'লোঁ যে উলোটাটো হলে কি হ'ব, উলোটাটো মানে ধৰা যদি সাউথ পোলৰ সৃষ্টি হলে হয় তেতিয়া কি হলে হয়, তেতিয়া কি হলে হয় চোৱা, মই যদি এইটো অকণমান মুভ কৰাই দিওঁ, মুভ কৰাৰ পিছত ইয়াতে কি সৃষ্টি হ'ল, সাউথ পোল, সাউথ পোল ইয়াক কি কৰি লৈ গ'লে হয়, টানি লৈ গ'লে হয়। আমি কিবা ওয়ার্ক ডান কৰিব লাগিবনে, কৰিব নালাগে, তাৰমানে আমি একো কৰিব লগা হোৱা নাই আৰু ইয়াতে কি পাই আছোঁ, আমি কাৰেণ্ট পাই আছোঁ, ইয়াতে আমি ইলেক্ট্ৰিকেল এনাৰ্জি পাই আছোঁ। এইটো সম্ভৱ নে কোৱা তোমালোকে, এইটোতো কেতিয়াও সম্ভৱ নহয়, কাৰণ কনজাৰ্ভেশ্যন অফ এনাৰ্জিয়ে কি কৈ আছে, এটা এনাৰ্জি পাবৰ কাৰণে আমি এটা এনাৰ্জি খৰচা কৰিব লাগিব। আমি এটা এনাৰ্জিৰ পৰাহে আন এটা এনাৰ্জি আমি পাব পাৰোঁ, এনাৰ্জি ক'তো কি নহয়, এনাৰ্জি ক্ৰিয়েট নহয়। যদি লেঞ্জেছ লৰ অপজিটে যায় ইয়াতে এনাৰ্জি ক্ৰিয়েট হ'ব, কাৰণ আমি একো ৱৰ্ক কৰা নাই, আমি জাষ্ট এইটো পুছ কৰি দিলোঁ। তাৰপিছত কি হ'ব, যদি এইটো নৰ্থ পোল থাকে ইয়াতে চাউথ পোলৰ সৃষ্টি হয়, এইটো ধৰা আমাৰ লুপটো, লুপটোৰ যদি চাউথ পোলৰ সৃষ্টি হয় কি কৰিব, এই লুপটোৱে ইয়াক টানি লৈ গৈ থাকিব আৰু ইয়াতে আমি কাৰেণ্ট পাই থাকিম, কাৰণ মানে কি, আমি ইলেক্ট্ৰিকেল এনাৰ্জি পাই থাকিম, হুইচ ইজ নট পচিবল। গতিকে এই গোটেইখিনি আলোচনাৰ পৰা আমি কি গম পালোঁ, যে লেঞ্জেছ লৈ কি মানি চলে, কনজাৰ্ভেশ্যন অফ এনাৰ্জি মানি চলে। আৰু আমি পিছত দেখা পাম যে ইয়াতে কাৰেণ্ট ইণ্ডিউচ কৰাৰ কাৰণে আমি যিখিনি ৱৰ্ক কৰিব লাগে, এক্সটাৰ্নেল এজেঞ্চিয়ে যিখিনি ৱৰ্ক কৰিব লাগে, সেইখিনি ৱৰ্কে ইয়াতে কি হিচাপে পোৱা যায়, ইলেক্ট্ৰিকেল এনাৰ্জি হিচাপে পোৱা যায়। সেইটো আমি পিছত হয়তো ছেকেণ্ড বা থাৰ্ড ভিডিঅ'ত আমি এই বস্তুটো মেথমেটিকেলি প্ৰুভ কৰিম। তো হ'ল, তো আমি কথাখিনি আকৌ চামাৰাইজ কৰিছোঁ, হোৱাট ইজ লেঞ্জেছ ল, লেঞ্জেছ ল হ'ল, লেঞ্জেছ লৈ কি কয়, লেঞ্জেছ লৈ কি কৈছে, যে ইণ্ডিউচ কাৰেণ্টৰ ডাইৰেকশ্যন এনেকুৱা হ'ব যাতে সেই কাৰেণ্ট, সেই ইণ্ডিউচ কাৰেণ্টে কি কৰে, যিটো কাৰণত কাৰেণ্টটো সৃষ্টি হৈছে সেই সেই কাৰণটোক বাধা দিব পাৰে। হ'ল, যদি সুধে এইটো এক্সপ্লেইন কৰা, কেনেকৈ এক্সপ্লেইন কৰিবা, যে আমি যদি মেগনেটৰ নৰ্থ পোল এটা লওঁ আৰু যদি এটা লুপৰ পিনে আমি লৈ গৈ আহি থাকোঁ, তেতিয়া কি হ'ব, লেঞ্জেছ লৰ মতে সেই লুপত কাৰেণ্ট ক্লক এণ্টি ক্লক ৱাইজ ডাইৰেকশ্যনত সৃষ্টি হ'ব, ফলত ইয়াতে নৰ্থ পোলৰ সৃষ্টি হ'ব আৰু আমাৰ মোশনটোক কি দিব, বাধা দিব। বিপৰীতে আমি যদি নৰ্থ পোল এটা মেগনেটৰ ওচৰৰ পৰা, আমি যদি মেগনেটৰ নৰ্থ পোল এটা লুপৰ ওচৰৰ পৰা আমি আঁতৰলৈ লৈ গৈ থাকোঁ, তেতিয়া ইয়াতে কি হ'ব, কাৰেণ্ট ক্লক ৱাইজ ডাইৰেকশ্যনত যাব, গৈ ইয়াতে চাউথ পোলৰ সৃষ্টি হ'ব আৰু আমাৰ মেগনেটটোক টানি ধৰিব। এগেইন ইট উইল অপ'জ দ্য কজ হুইচ ইজ প্ৰডিউচিং দ্য ইণ্ডিউচড কাৰেণ্ট। লগতে আমি আৰু এটা কি ইণ্টাৰেষ্টিং বস্তু দেখা পালোঁ, যে ই কি মানি চলে, ই ল অফ কনজাৰ্ভেশ্যন অফ এনাৰ্জি মানি চলে। তো এইখিনি আছিলে ফেৰাডেছ ল আৰু লেঞ্জেছ ল। আই হোপ তোমালোকে বস্তুখিনি বুজি পাইছা।